আহার মাহরে তিনিহা মোর জীবন পোহর করি তুমি মোর কোলালৈ আহিছিলা তরার দরে দুটি জিলিকি থকা চকু গোলাপর পাহির দরে দুটি ওঁত মোর বুকুলৈ যেন সরক্ষণে নামি আহিছিল কেনেকৈ যে দিনবোৰ পাৰ হৈছিল আমাৰ সামান্য পৰিসৰৰ মজিয়াখনতে তুমি কেতিয়ানো চচৰাৰ পৰা থিয় হ'বলৈ ল'লা হাঁহিবলৈ ল'লা কথা ক'বলৈ ল'লা আমাৰ সৰু ঘৰখনি তোমাৰ হাঁহি আৰু কলকলনিৰে জোনাকময় হৈ উঠিছিল আজিও মনত পৰে তোমাক প্ৰথম দিনা স্কুলীয়া ইউনিফৰ্ম পিন্ধাই আঙুলিত ধৰি স্কুললৈ লৈ যোৱা দিনটোৰ কথা নাম লিখাবৰ পৰত মৰম লগা মুখৰ মিছগৰাকীয়ে তোমাৰ নামটো সোধাত কৈছিল প্ৰিয়াংকী প্ৰিয়াংকী হাজৰিকা যেন মোৰ মুখৰ পৰা গৰ্বেৰে তোমাৰ নামটো ওলাই আহিছিল কত ভাবি চিন্তি ৰাখিছিলোঁ তোমাৰ নাম প্ৰিয়াংকী ঘৰত পলি আমাৰ কলিজাৰ পলি সৰুৰে পৰা তুমি আমাৰ অতি বাধ্য কথা শুনা নিজৰ পঢ়া শুনা নিজে কৰিবলৈ ভাল পোৱা ছোৱালীজনী আছিলা পৰীক্ষাবোৰত ভাল ৰিজাল্ট কৰিছিলা চাওঁতে চাওঁতে আমাৰ কণমানি পলিজনী ডাঙৰ হৈ আহিছিলা কথাবোৰ যেন জোখতকৈ বেছি বুজিছিলা আইচক্ৰীম তুমি খুব ভাল পাইছিলা দহটকীয়া আইচক্ৰীমটো খায়ো তুমি পৃথিৱীৰ আটাইতকৈ দামী বস্তুটো খোৱাৰ দৰে সুখী হৈছিলা তৰমুজ তুমি বহুত ভাল পাইছিলা কেতিয়াবা মই তোমাক স্কাৰ্ট নাইবা ফ্ৰক এটা কিনিবলৈ জোৰ কৰি লৈ গ'লে বাটত তুমি কৈছিলা নালাগে স্কাৰ্ট ফ্ৰক মা তৰমুজ এটাকে দিয়া সিমান কম সময় ইমান কম সময় সামান্য খৰচ কৰিবলৈকো তুমি দেখোন সময় নাপালা কণমানি বয়সৰে পৰা নৃত্য একক অভিনয় কবিতা আবৃত্তি এইবোৰেৰে তুমি সময়বোৰ ভৰাই ৰাখিছিলা মোৰ মৰমৰ পলি তুমি সৰুতে বিভিন্ন অনুষ্ঠানত পৰিৱেশন কৰা জ্যোতিপ্ৰসাদ আগৰৱালাৰ অকণিৰ সপোন ভূত পোৱালি কবিতাৰ সুন্দৰ আবৃত্তি আৰু পগলা খেতিয়কৰ একক অভিনয়ৰ স্মৃতি তোমাৰ স্কুলৰ প্ৰতিমা মিছ আৰু বহুতেই সোঁৱৰে জানা সৰুৰে পৰা কিতাপ তোমাৰ লগৰী আছিল তোমাৰ চাৰিওফালে বহু কিতাপ ঠাহ খাই আছিল তুমি সৰুৰে পৰা আছিলা জোখতকৈ বহু বেছি বুজন আৰু বেছি ভাবুক ইমানকৈ কি ভাবিছিলা বাৰু তুমি তুমি দেখা পৃথিৱীখনৰ সিপাৰে জীৱনটোৰ সিপাৰে কি আছে সেয়াই নেকি আমাৰ খুটখুটীয়া কথা হৃদয়ৰ পৰা ওলাই অহা হাঁহি তোমাৰ নৃত্য আবৃত্তিৰ সাধনাৰে পাৰ হৈছিল আমাৰ দিনবোৰ এনেতেই তুমি পিতৃহাৰা হ'লা পৃথিৱীৰ এক নিৰ্জন প্ৰান্তত তোমাৰ হাতত ধৰিয়েই থাকি গ'লো তুমি আৰু মই লাহে লাহে অনুভৱ কৰিলোঁ মোৰ বুকুত তুমি তোমাৰ বুকুত মই ক্ৰমান্বয়ে দৃঢ় হৈ পৰিছোঁ আমি দুয়ো থিৰাং কৰিলোঁ সময় যেনেকৈয়ে আমাৰ সন্মুখলৈ নাহক এই পৃথিৱীৰ বাটেৰেই আমি আগুৱাই যাওঁ শুকাই পৰা বননিত আমি নতুনকৈ জি উঠিছিলোঁ দুয়ো দুয়োৰে লগৰী হৈ পৰিলোঁ আনকি তোমাৰ আৰু মোৰ মাজেৰে বতাহ অকণমান সৰকিবলৈও যেন ঠাই নাছিল সকল সৰিয়া সংসাৰখন কঢ়িয়াই নিবলৈ তুমি সাহস দিছিলা
নতুন পৃথিৱীখনৰ বহুত কথাই মই নাজানিছিলোঁ, তুমিহে বুজাই দিছিলা। এক কথাত মই জন্ম দি ডাঙৰ কৰা ছোৱালীজনী হৈ পৰিছিলা মোৰ অভিভাৱিকা। মোৰ যেতিয়া সাহস হেৰাব খোজে, তুমি মোৰ বুকুলৈ সাহস উভতাই আনা। তাৰ মাজতো তোমাৰ পঢ়া শুনালৈও তুমি ভীষণ সচেতন। কৈছিলা, আমি নিজৰ বাট নিজেই নিৰ্মাণ কৰিব লাগিব। কেনেকৈ কেনেকৈ ইমান চিন্তাশীল আৰু বুজন আছিলা তুমি? এতিয়া ভাবোঁ, তুমি ইমান ভাল আছিলা বাবেই মোৰ আজি ইমান কষ্ট। ক'ৰবাত কেনেবাকৈ তোমাৰ মাজত অকণমান বেয়া থকা হ'লেও মোৰ ইমান কষ্ট নহ'লহেঁতেন। সময় ৰৈ নাথাকে, সময় ৰৈ নাথাকে, মানুহৰ জীৱনো ৰৈ নাথাকে। জীৱন গঢ়াৰ সপোন বুকুত লৈ, ইঞ্জিনিয়াৰিং তোমাৰ কেৰিয়াৰ হিচাপে লৈ, জীৱনৰ ডেউকা মেলি দিলা বাংগালোৰলৈ। গুৱাহাটীত একাকী হ'লো মই, মোবাইল ফোন দুটাইহে যেন দুয়োকে দূৰে প্ৰতিক্ষণ কাষতে ৰাখিছিল। মোবাইল ফোনটোৱে অনবৰত কঢ়িয়াই আনিছিল তোমাৰ বিভিন্ন সময়ৰ বিভিন্ন মুহূৰ্তৰ হাঁহি ভৰা সুন্দৰ ফটোবোৰ। তুমি মোৰ কাষত শাৰীৰিকভাৱে নাথাকিলেও প্ৰতিক্ষণ যেন মোৰ কাষতে আছিলা। তোমাৰ মাত, তোমাৰ হাঁহি, তোমাৰ কথা অনবৰত মোৰ চাৰিওফালে ঘূৰি ফুৰিছিল। তোমাৰ বাহিৰে মোৰ আছিলেই বাকী। তুমি যেন দিনে দিনে সজীৱ আৰু সক্ৰিয় হৈ পৰিছিলা। নিয়মিত শৰীৰ চৰ্চা, শিল্প সংস্কৃতিৰ প্ৰতি ধাউতি, ৰন্ধন কলাৰ প্ৰতি অতীৱ আগ্ৰহ, বন্ধুত্বৰ প্ৰতি আস্থা, এই সকলোবোৰে তোমাৰ জীৱনটোক যেন অৰ্থময় কৰি তুলিছিল। তোমাৰ বুকুত এক উদ্ভ্ৰান্ত পক্ষীয়ে যেন কোনোবা নেদেখা দিগন্ত তুৰিবলৈ ছটফটাইছিল। ওপৰৰ পৰা ওপৰলৈ ডেউকা মেলি দিব খুজিছিলা তুমি। অষ্ট্ৰেলিয়া মহাদেশত উচ্চ শিক্ষা ল'বলৈ সকলো নথি পত্ৰ তুমি ঠিক কৰি পেলাইছিলা। সেই খবৰবোৰ কিমান উৎসাহেৰে দিছিলা! সেই কণ্ঠস্বৰ আজিও মোৰ কাণত বাজি ৰয়। অষ্ট্ৰেলিয়ালৈ যোৱাৰ আগতে তোমাৰ সতে বাংগালোৰত দুদিনমান কটাবলৈ মোক মাতি পঠাইছিলা। সেইকেইটা দিন আমাৰ বাবে যে কিমান মিঠা, কিমান হেঁপাহৰ হৈ পৰিছিল। তুমি দূৰণিলৈ যাবাগৈ, সেয়েহে মই অনবৰতে তোমাৰ কাষতে থাকি তোমাৰ গাৰ সুবাস লৈছিলোঁ। বুকুৰ কলিজাজনী, অকলে অকলে তুমি উৰাৰ আকাশখন বিচাৰি ল'লা। তোমাৰ সতে সেইকেইটি মধুৰ স্মৃতিময় দিন কটাই মই গুৱাহাটীলৈ ঘূৰি আহিবৰ পৰত এয়াৰপৰ্টৰ সন্মুখত তুমি মোৰ হাতত জিকমিকীয়া কাগজেৰে মেৰিওৱা উপহাৰ এটি তুলি দিছিলা। এয়াৰপৰ্টৰ লাউঞ্জত উপহাৰটো খুলি চাইছিলোঁ মই। এটা শ্ব' পিচ, তাত লিখা আছিল ৱৰ্ল্ডছ বেষ্ট মম। মোৰ দুচকু পানীৰে ভৰি পৰিছিল। তেতিয়া তুমি মোৰ কাষত নাছিলা। মই জানো, কাষত থকা হ'লে তুমি মোৰ চকুপানীখিনি মচি দিলাহেঁতেন। তোমাৰ শিশুসুলভ আচৰণবোৰে মোক বৰ আমনি দি থাকেও, বাইক চলাই দেশ বিদেশ ভ্ৰমণ কৰাৰ সপোন দেখিছিলা তুমি। ঘৰৰ ভিতৰতে চাইকেলখন চলাই চলাই কিমান যে অন্তহীন সপোনৰ কথা কৈছিলা।
তাৰ পাছত হঠাৎ এজাক প্ৰচণ্ড ধুমুহা আহি আমাৰ সপোনৰ পৃথিৱীখন ভাঙি চুৰমাৰ কৰি লৈ গ'ল। তোমাক এৰি অহাৰ মাত্ৰ এমাহৰ পিছত হঠাৎ কেতিয়াও কল্পনা নকৰা সেই খবৰটো আহিছিল, তুমি অসুস্থ। আচলতে তেতিয়া তুমি মৰ্গত নিশ্চিন্ত মনে শুই পৰিছিলা, মোক ফাঁকি দিয়াহে হৈছিল। তুমি নাজানা পলি, সেইদিনা ডেউকা ভগা চৰাইৰ দৰে কেইখন ফ্লাইট হলাই তোমাৰ চেঁচা শৰীৰটোৰ কাষ পাইছিলোগৈ। তোমাৰ মৰমৰ জান বাজনীয়ে মোক বুকুত সুমুৱাই লৈছিল। বান্ধৱী মায়াই কান্দি কান্দি কৈছিল, কিদৰে পুৱা সিহঁতে বিচনাত তোমাৰ নিশাৰ শৰীৰটো পাইছিল। কাষত আছিল তোমাৰ প্ৰিয় ব্যক্তি APJ আব্দুল কালামৰ গ্ৰন্থ মাই লাইফ। পষ্ট মৰ্টেম আৰু বহু পৰীক্ষা নিৰীক্ষাৰ অন্তত চিকিৎসকে জনাইছিল, তোমাৰ মগজুৰ স্নায়ুত ৰক্ত জমা হোৱাৰ বাবে তুমি আৰু সাৰ পাব নোৱাৰিলা মাজনী। সেই বিশেষ কাল ৰাতিটোত তুমি কৈছিলা, আজি সোনকালে শুই দিওঁ দিয়া মা, কাইলৈ কথা পাতিম হা। তোমাৰ যে গাটো ভাল লগা নাছিল তুমি মোক নোকোৱাৰ বাবে মোৰ কিন্তু অভিমান থাকি গ'ল মাজনী। তুমি লিখা ডায়েৰীখন খুলি পঢ়োঁ প্ৰায়ে, তুমি যে লিখিছিলা, থেংক ইউ গড ফৰ মাই হেল্থ, বিকজ দ্য গিফ্ট অফ হেল্থ ইজ কিপিং মি এলাইভ। তোমাৰ আৰু মোৰ মৰমৰ ভগৱানৰ প্ৰতি মোৰ বহুত অভিমান ৰৈ গ'লো পলি, বহুত অভিমান ৰৈ গ'ল। অশেষ ত্যাগ আৰু সংগ্ৰামৰ মাজেৰে গঢ়ি তোলা আমাৰ অকণমানি ঘৰটোলৈ তোমাৰ চেঁচা শৰীৰটো লৈ আনোতে ওৰে তোবাত মোৰ দায়িত্ববোৰৰ কথা ভাবি আহিছিলো। জন্ম দিয়াৰ পৰা নিজ হাতে সৎকাৰ কৰালৈকে ইমান যে কঠোৰ দায়িত্ব ল'ব লগা হ'ল মই। প্ৰয়াগৰ ত্ৰিবেণী সংগমত তোমাক শেষবাৰৰ বাবে বিদায় দিবলৈ যাওঁতে লক্ষাতীত পৰিভ্ৰমী চৰাই উৰা মাৰিছিল আকাশলৈ। চৰাইবোৰলৈ চাইছিলো, কিজানি সেই চৰাইবোৰৰ মাজতে তুমিও উৰা মাৰিছা তোমাৰ অপূৰ্ণ আশাবোৰ পূৰাবলৈ। মোৰ মৰমৰ পলি, তুমি দূৰ দূৰণিৰ তৰা হলা আৰু মই এই পৃথিৱীৰ দুৰ্ভগীয়া মাতৃ হৈ ৰলো, যাৰ শেষ নোহোৱা চকুৰ পানী মচি দিবলৈ তুমি আৰু কেতিয়াও নাহা। তুমিতো কৈছিলা মোক অষ্ট্ৰেলিয়ালৈ গ'লে তোমাৰ গাৰ সুবাস লাগি থকা কাপোৰবোৰ মোলৈ কুৰিয়াৰত প্ৰতি মাহে পঠাবা বুলি। মাহ গ'ল, বছৰ হ'বৰ হ'ল, ৰৈ আছো আশাৰে তোমাৰ সুবাসনা পাৰ্চেলটো খুলিবলৈ। তুমি নাহিলেও আমি কেতিয়াও নাভাবোঁ তুমি যে আমাৰ মাজত নাই। তুমি জানানে, তুমি যে এতিয়া বহুতৰে হৃদয়ৰ প্ৰিয়াংকী হৈ পৰিছা। তোমাৰ দুৰন্ত আশাবোৰ পূৰাবলৈ সদায় যুঁজি যাম। তোমাৰ সপোনবোৰৰ পিছে পিছে তেতিয়া যেনেকৈ দৌৰিছিলো এতিয়াও দৌৰি আছো,
আৰু দৌৰিয়ে যাম মোৰ জীৱনৰ শেষ মুহূৰ্তলৈ। মই দৌৰি যাম, মই যুঁজি যাম, যুঁজিয়েই যাম।